ডিজিটাইজ নকৰাকৈ যোনখিনি আপোনাৰ কাষ্ট চাৰ্টিফিকেট বা আপোনালোকৰ পি আৰ চি আছে সেই চাৰ্টিফিকেট খিনি লৈ পেলাই আপোনালোকে এতিয়া নমস্কাৰ, মই আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো এটি নতুন ভিডিঅ'ৰ সৈতে। আৰু আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ এ ডি আৰ ই 2.0 অৰ্থাৎ আপোনালোকৰ যোনখিনি এডভাৰ্টাইজমেণ্ট মুকলি হ'ব লগা আছিলে ইতিমধ্যে আপোনালোকে গম পাইছে চাগে ক'ত কিমান পোষ্ট আছে, গ্ৰেড 3 হওক গ্ৰেড 4 হওক কিমান কিমান ভেকেঞ্চি আছে গোটেইখিনি আপোনালোকে এই ভিডিঅ'টোত গম পাব। লগতে আপোনালোকৰ মনত যোনখিনি ডাউট আছে চাৰ্টিফিকেটক লৈ পেলাই, কাষ্ট চাৰ্টিফিকেট, পি আৰ চি, এইবিলাক আপোনালোকে আগতে যেতিয়া ফিজিকেলি গৈ অফিচৰ পৰা উলিয়াইছে আপোনালোকৰ পুৰণা যোনকেইখন আছে সেইখিনি আপোনালোকে ডিজিটাইজ নকৰাকৈ যদি এতিয়া আপলোড কৰে এপ্লাই কৰিবলৈ যাতে আপোনালোকৰ কিবা অসুবিধা হ'ব নি, ডিজিটাইজ নকৰাকৈ আপোনালোকে যদি আগৰ যোনবিলাক চাৰ্টিফিকেট আছে সেই চাৰ্টিফিকেটখিনি যেতিয়া আপোনালোকে আপলোড কৰিব, আপলোড কৰাৰ পিছত আপোনালোকে যেতিয়া ইণ্টাৰভিউত বহিব তেতিয়া আপোনালোকৰ কিবা প্ৰব্লেম হ'ব নি, গোটেইখিনি আপোনালোকে এই ভিডিঅ'টোত গম পাব। সেইটো যাতে আপোনালোকে জানিবৰ কাৰণে ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে চাই গৈ থাকিব তেতিয়া গোটেই কথাখিনি ভালদৰে জানিব পাৰিব। তেনেহ'লে দেৰি নকৰিবলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'ৰ আৰম্ভণি আপোনালোকক যোনটো এডভাৰ্টাইজমেণ্ট মুকলি হৈছে সেইটো আপোনালোকক দেখুৱাব বিচাৰিছোঁ। ইয়াত আপোনালোকে দেখিবলৈ পাইছে ইয়াত দি দিছে গেট ফ'ৰৰ ক্ষেত্ৰত যদি মই ক'বলৈ যাওঁ, গ্ৰেড ফ'ৰৰ প্ৰথম যোনখিনি ভেকেঞ্চি আছে ইয়াত আপোনালোকে দেখিবলৈ পাইছে মিনিমাম কোৱালিফিকেশ্যন আপোনালোকক দি দিছে ইয়াত এছ এছ এল চি ক্লাছ 10 ইকুইভেলেণ্ট এক্সামিনেশ্যন পাছ 1060 পষ্ট আছে। নেক্সট আপোনালোকৰ 2 নম্বৰত আছে এছ এছ এল চি ক্লাছ 10 ইকুইভেলেণ্ট আৰু আই টি আই চাৰ্টিফিকেট যদি আপোনালোকৰ আছে তাৰ আপোনালোকৰ পষ্ট আছে 1990 আৰু ৰিড আপ টু ক্লাছ 8 অৰ্থাৎ আপোনালোকে 8 পাছ যদি হয় তেতিয়া আপোনালোকে 1950 পষ্টত এপ্লাই কৰিব পাৰিব। আৰু মেক্সিমাম কোৱালিফিকেশ্যন দিছে আপোনালোকৰ এছ এছ এল চি অৰ্থাৎ আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব, তাতকৈ যদি বেছি আপোনালোকে কোৱালিফাই কৰে তেতিয়া আপুনি ইয়াত এপ্লাই কৰিব নোৱাৰে। নেক্সট আপোনালোকৰ ইয়াত কেতিয়াৰ পৰা এপ্লিকেশ্যন প্ৰচেছ আৰম্ভ হ'ব সেইটো যদি মই চাবলৈ যাওঁ, ইয়াত আপোনালোকৰ এপ্লিকেশ্যন প্ৰচেছৰ কথা ইয়াত উল্লেখ কৰিছে। যোনটো অফিচিয়েল ৱেবছাইট মই প্ৰথম আপোনালোকক সেইটো ক'বলৈ লৈছোঁ, www.sebaonline.org গৈ পেলাই আপোনালোকে এপ্লাই কৰিব পাৰিব। ছিলেকশ্যন প্ৰচিডিউৰটো আপোনালোকৰ ৰিটেন টেষ্ট দিব লাগিব। নেক্সট আপোনালোকে ৰিটেন টেষ্টত কোৱালিফাই হ'লে মানে আপোনালোকৰ কি হ'ব, গ্ৰেড 3 বা গ্ৰেড 4 ক্ষেত্ৰত দুইটাতে কৈছোঁ আপোনালোকক, গ্ৰেড 3 আপোনালোকৰ পষ্টৰ বিষয়ে মই পাছত কৈ আছোঁ। আপোনালোকে ৰিটেন টেষ্টত যেতিয়া কোৱালিফাই হ'ব তাৰপিছত ইণ্টাৰভিউ কৰিব, ইণ্টাৰভিউত আপোনালোকে কোৱালিফাই হোৱাৰ পাছতে আপোনালোকৰ যোনখন মেৰিট লিষ্ট তাত নাম আহিব। আৰু ইয়াত উল্লেখ কৰিছে চব এপ্লিকেশ্যন শ্বেল বি ৰিচিভ অনলি ইন অনলাইন মোড ফ্ৰম 10 নৱেম্বৰ 2023 টিল 29 ডিচেম্বৰ 2023, অৰ্থাৎ আপোনালোকে 10 নৱেম্বৰ অহা নৱেম্বৰ মাহৰ 10 তাৰিখৰ পৰা আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব, 29 ডিচেম্বৰলৈকে আপোনালোকে কৰিব পাৰিব। গ্ৰেড 4 ক্ষেত্ৰত যদি মই আপোনালোকক ক'বলৈ যাওঁ, এই গোটেইকেইটা পষ্ট যদি আপোনালোকে প্লাছ কৰে টেণ্টেটিভ আপোনালোকে 5000 ভেকেণ্ট পষ্ট আপোনালোকে ইয়াত পাই যাব। আৰু গ্ৰেড 3 ক্ষেত্ৰত মই আপোনালোকক ক'বলৈ গ'লে ইয়াত 7600 আপোনালোকে পষ্ট পাব টোটেল। আৰু প্ৰথমতে আছে বেচেলৰ ডিগ্ৰী লেভেল, ইয়াত আপোনালোকৰ বেচেলৰ ডিগ্ৰীৰ লেভেলতো আপোনালোকক ভাগ ভাগ কৰি দিছে, মিনিমাম কোৱালিফাইড ৰিকুৱাৰ্ড আপোনালোকক দিছে, বেচেলৰ ডিগ্ৰী আছে। নেক্সট আছে আপোনালোকৰ বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ চাৰ্টিফিকেট ডিপ্লমা ইন আপোনালোকৰ 6 মান্থ হ'ব লাগিব, এইখিনি দি দিছে। বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ চাৰ্টিফিকেট ডিপ্লমা 6 মান্থ নিদি দিছে, বেচেলৰ ডিগ্ৰী লাইব্ৰেৰী চায়েন্স উইথ কম্পিউটাৰ চাৰ্টিফিকেট সেইখিনিও আপোনালোকক দি দিছে। আৰু নেক্সট যোনটো কেটেগৰী 2 আছে ইয়াত চব এছ এছ এল চি লেভেল অৰ্থাৎ আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী যোনটো লেভেলৰ হ'ব, গ্ৰেড 3 হয় এইটো, এছ এছ এল চি ইকুইভেলেণ্ট এক্সামিনেশ্যন পাছ আছে আৰু এইটোকো দুভাগ কৰিছে, আৰু এটা আছে এছ এছ এল চি ছায়েন্স। আপোনালোকে যদি ছায়েন্স টীমৰ হয় ইয়াতো আপোনালোকৰ এক্সট্ৰাকৈ প্ৰিফাৰেঞ্চি থাকিব, নেক্সট আপোনালোকৰ এছ এছ এল চি অকল ইকুইভেলেণ্ট হ'লেও হ'ব। নেক্সট আপোনালোকৰ কেটেগৰী 3 আছে এছ এছ এল চি লেভেল অৰ্থাৎ আপোনালোকে মেট্ৰিক পাছ হ'লেও হ'ব, কিন্তু আপোনালোকৰ এইটো অকল ড্ৰাইভাৰৰ কাৰণে, ইয়াত উল্লেখ কৰিছে চব এছ এছ এল চি আৰু ইকুইভেলেণ্ট এক্সামিনেশ্যন পাছ উইথ ভেলিড এল এম বি ড্ৰাইভিং লাইচেঞ্চ 418টা। এইফালে আপোনালোকৰ এছ এছ এল চি লেভেলত আছে 3127টা আৰু বেচেলৰ ডিগ্ৰী লেভেলত আছে 4055টা পষ্ট। গোটেইকেইটা মিলাই পেলাই আপোনালোকৰ কি কৈছে 7600 আপোনালোকৰ পষ্ট আছে বুলি কৈছে। এইখিনি আছে এডভাৰ্টাইজমেণ্ট আৰু ইয়াৰো আপোনালোকৰ এপ্লাই প্ৰচেছ একে 10 তাৰিখৰ পৰা আপোনালোকৰ আৰম্ভ হ'ব, 10 নৱেম্বৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু 29 তাৰিখলৈকে আপোনালোকে কৰিব পাৰিব ডিচেম্বৰ। গোটেইখিনি প্ৰচেছ আপোনালোকৰ একে থাকিব, যেতিয়া এপ্লাই হয় আপোনালোকক মই নিশ্চয় দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে যদি নতুনকৈ চেনেলটো আছে তেন্তে আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ইয়াত আপোনালোকৰ যোনকেইটা অফিচিয়েল ৱেবছাইট একে www.sebaonline.org আৰু https.assam.gov.in। এতিয়া মোৰ কথাটো হ'ল কি, আপোনালোকৰ যোনখিনি ডাউট আছে চাৰ্টিফিকেটক লৈ পেলাই বা আপোনালোকৰ ডকুমেণ্টছক লৈ পেলাই, এতিয়া মই আপোনালোকক ক'ব বিচাৰোঁ যে যোনখিনি আপোনালোকৰ অল্ড চাৰ্টিফিকেট বা ডকুমেণ্টছ বিশেষকৈ আপোনালোকৰ পি আৰ চি কাষ্টক লৈ পেলাই আপোনালোকে বহুত কৈ থাকে বা আপোনালোকৰ যোনখিনি ডাউট থাকে সেই ডাউটখিনি আপোনালোকক ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ। আগতে যেতিয়া আপোনালোকৰ এডিআৰ আগৰ যোনটো এক্সামিনেশ্যন হৈছিলে সেই ক্ষেত্ৰতো বহুতে এই আপোনালোকৰ যোনখিনি ডাউট আছে সেইখিনি আপোনালোকক কৈছিলে বা আপোনালোকে শুনিছিলে বা আপোনালোকে বহুতে কমেণ্টো কৰিছিলে, বিভিন্ন ক্ষেত্ৰত শুনিবলৈও পাইছিলোঁ। যেতিয়া আপোনালোকে সেইখিনি এপ্লাই কৰিবলৈ যায় আগৰ যোনখিনি আপোনালোকৰ ফিজিকেলি আপোনালোকে অফিচত গৈ পেলাই বনাইছিলে সেইখিনি আপলোড কৰাৰ ক্ষেত্ৰত কোনো অসুবিধা হোৱা নাই বৰ্তমানলৈকে। আৰু যেতিয়া আপোনালোকে ইণ্টাৰভিউটো বহিছিলে সেই আগৰ যোনখিনি ডকুমেণ্টছ আছিলে সেইখিনি আপোনালোকে দি পেলাই যোনখিনি কোৱালিফাই কৰিবলগীয়া আছিলে তেওঁলোকে কোৱালিফাই কৰি গ'ল। আৰু এই ক্ষেত্ৰতো এডিআৰ 2.0 বা আপোনালোকৰ যোনখিনি এতিয়া নতুনকৈ এডিআৰ আপোনালোকৰ এডভাৰ্টাইজমেণ্ট মুকলি হৈছে সেই ক্ষেত্ৰতো যদি মই ক'বলৈ যাওঁ, আপোনালোকৰ যোনখিনি আগৰ, মই আগৰটোৰ ওপৰত ডিপেণ্ড কৰি পেলাই আপোনালোকক কৈছোঁ, আগৰ যোনখিনি আপোনালোকৰ ডিজিটাইজ নকৰাকৈ যোনখিনি আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট বা আপোনালোকৰ পি আৰ চি আছে সেই চাৰ্টিফিকেটখিনি লৈ পেলাই আপোনালোকে এতিয়া এপ্লাই কৰিব পাৰিব, কোনো ধৰণৰ অসুবিধা নাই। ইয়াত মেণ্ডেটৰী বা এডভাৰ্টাইজমেণ্টতো কোনো এনেকুৱা ধৰণৰ লিখি দিয়া নাই যে
আপোনালোকে কোনো ধৰণৰ ডিজিটাইজ কৰা আপোনালোকৰ বৰ্তমান ডিজিটাইজ কৰা চাৰ্টিফিকেটেই লাগিব বা আপোনালোকৰ আগৰ যোনখিনি ফিজিকেলি গৈ পেলাই আপোনালোকে বনাইছিলে পুৰণা আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট বা আপোনালোকৰ পুৰণা পি আৰ চি সেইখন যদি আপোনালোকে আপলোড কৰে সেইখন আপোনালোকৰ ভেলিড নহ'ব বুলি কোনো কথা উল্লেখ কৰা নাই সেইখনো আপোনালোকে আপলোড কৰিব পাৰে বা আপোনালোকে সেইখনো দিব পাৰে যদি আপোনালোকে কিবা কাৰণত ডিজিটাইজ কৰালে বা আপোনালোকে কৰাব বিচাৰি আছে কৰাব পাৰে তাত কোনো অসুবিধা নাই আপোনালোকে ডিজিটাইজ কৰাখন বৰ্তমান আপলোড কৰিব পাৰিব বা নতুন যোনখন আপোনালোকে বনালে সেইখনো দিব পাৰিব কিন্তু আপোনালোকে তাৰে ভিতৰত ধৰক আপোনালোকে আগৰখন দি থৈছে এটাত পুৰণাখন দিছে এটাত নতুনখন দিছে সেইটো নকৰিব যদি আপোনালোকৰ সম্পূৰ্ণকৈ ডিজিটাইজ হৈ গ'ল নতুন হৈ গ'ল সেই নতুনখন আপোনালোকে যেতিয়া এপ্লাই কৰিব সেইখন আপলোড কৰিবলৈ চাব পুৰণাখন মিক্সিং কৰি পেলাই দুইখন ভাগে ভাগে প্ৰত্যেকতে এপ্লাই নকৰিব বা আপোনালোকে প্ৰত্যেকতে আপলোড নকৰিব প্ৰত্যেকটো বস্তু আপোনালোকে ভালদৰে চাই ল'ব তেতিয়া আপোনালোকে যদি পুৰণাখিনি আপোনালোকৰ আছে পুৰণাখিনি আপোনালোকে আপলোড কৰিব যদি আপোনালোকৰ নতুন হৈ গ'ল গোটেইখিনি ডিজিটাইজ কৰিলে সেইখিনিও আপোনালোকে দিব পাৰে কোনো অসুবিধা নহয় যোনসকলৰ এতিয়ালৈকে ডিজিটাইজ হোৱা নাই বা নতুন কৰিব বিচাৰি আছে তেওঁলোকে কৰিব পৰা নাই তেওঁলোকে ভয় কৰিবলগীয়া কোনো কথা নাই আপোনালোকে পুৰণা যোনখিনি আছে সেইখিনি দি পেলাই আপোনালোকে এপ্লাই কৰিব পাৰে আৰু যোনসকলে নতুন কৰিলে বা যোনসকলে ডিজিটাইজ কৰিলে তেওঁলোকে কি কৰিব পুৰণাখিনি আপোনালোকে আঁতৰাই ৰাখিব আৰু যোনখিনি নতুন হ'ল সেইখিনি আপোনালোকে যেতিয়া এপ্লাই কৰিব সেইখিনি দিবলৈ ট্ৰাই কৰিব তেতিয়া আপোনালোকৰ কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় আপোনালোকে যেতিয়া পুৰণাখিনিও দিয়ে তেতিয়া যদি আপোনালোকৰ পুৰণাখিনি আছে তেতিয়াও অসুবিধা নহয় যদি আপোনালোকৰ নতুনখিনি আছে নতুনখিনি দিলেও অসুবিধা নহয় কিন্তু আপোনালোকে দুইটা মিক্সিং কৰি ক'তো আপোনালোকে নিদিব তেতিয়াহে আপোনালোকে অসুবিধাৰ সন্মুখীন হ'ব আজিৰ ভিডিঅ'টো ইমানছিলে যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক এটা কৰি ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকক পুনৰ এটি নতুন ভিডিঅ'তে লগ পোৱা আশাৰে জয় আশা।